হেল্ল' ডি ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ ৱেলকম টু ষ্টডি হেল্প টু আউ এক নোৱাৰো ভিডিঅ' সৈতে স্বাগত জনাওঁ স্ক্ৰীনেৰে পিলে দেখি পাৰিব আজি আমি আলোচনা কৰিব পূৰ্বভাৱ অল থিংছ ব্ৰাইট আণ্ড বয়ুটিফুল এতিয়া পাৰ্ট টু আলোচনা কৰিব পূৰ্বৰ পাৰ্ট ৱান আলোচনা কৰি চাৰিছে যাকি আপোনাৰপে হেল্পফুল হ'ব এফ এ একজাম যি ফাৰ্ষ্ট এক্সাম ৰবিব আপোনাৰ ফৰ্ম আছেমেণ্টৰ প্ৰথম এক্সাম বা ফাৰ্ষ্ট একজাম চপ্টেম্বৰ চকেণ্ড ৱিক্ৰে যা হোৱাৰ এগাম টাইম এই ভিডিঅ'গুড়িক বহুত হেল্পফুল হ'ব ত ভিডিঅ' শেষ পৰ্যন্ত দেখিব যদি ভাল লাগে হেল্পফুল ভিডিঅ'টো লাইক কৰিব

খেলা যায় বা কেউঠার সে খেলা পিলা মানে খেলা বা লোক মানে খেলতে ইন মিডোজ ঘাস পড়ে ইন দ গার্ডেন বগিচার ইন দ ফরেস্ট জঙ্গলের ইন হাউসেস

ফুলগুডিক ৰচেছ মানে নলঘাছ গুড়িক ন আপোনাৰ অপশন ডিৰে উড বা কাঠ আমি কৈপাৰ কাঠগুড়িক তো কৰেক্ট আনচৰ হ'ব অপশন নম্বৰ চি ৰচেছ মনে ৰ বোলে আমি ৰচেছ গুড়িক প্ৰতীদিন গৰ কৰি থওঁ মানে প্ৰতীদিন কলেকশ্যন কৰি থওঁ বা সংগ্ৰহ কৰি থওঁ অপচন নম্বৰ নাইণ্টিন কু ভালে লক্ষ্য কৰিব কণ দিছে হাই হাছ গড গিভেন অইজ ভগৱান আমুক কাষকি আখি প্ৰদান কৰিকৰ্ডিং টু द पोएट कवि मतरे आमको आखि प्रदान भगवान कौन पर टू सी हिज ए ब्यूटिफुल क्रिएसन तर जो सुंदर सृष्टि को देखने दर्शन करने टू रीड बुक्स बही गुड़ी को पढ़े टू लुक आट द स्काए आकाश को देखापी टू स्लीप नाइट रात शोवापी रईट आन्सर होपशन नंबर ए टू सी हिज ब्यूटिफुल क्रिएसन तर सुंदर सृष्टि को देखनेप भगवान आम कौन दे গিভেন অস আইজ মানে আখি প্রদান করছেন কোডিয়ে নম্বর কোশ্চিন লাইন এই ধাড়িটি রেখ ধাড়িটি কন দিয়েছে ই গেভ অস আইজ সে আখি আমদান করছেন ভগবান আমি প্রদান করছেন হি স্টাণস ফর ড্যাশ হি মানে সে করছে দেখে অপশন চারটি রিভর নদী কু বুঝাছি মাউন্টে পাড় বা প্বত বুঝেছি গড বা ভগবান কু বুঝাছি ম্যান মানে লোককে বুঝেছি অপশন সি হয়ে যাব রাইট আনসর মনে রকলে গড বা গড গড হি মানে ভগবান হি আম আখি প্রদান করছেন কোডিয়ে নর পরে একুশ নম্বর প্রশ্ন ভালোভাবে দেখতে এবং চারটি বিকল্প দেখিনি রয়েছে একুশ নম্বর প্রশ্ন হাই হাজ গড গিভেন অস লিপস লিপস মানে আপনার জাঁধি দুইটি অঠ গোটে হল লোয়ার লিপস এবং গোটে হলো অপর লিপস আমার দুইটি লিপস অ তো ভগবান বা গড আমদান করছেন কী আমঠ প্রদান করছেন তার রিজনটা কোণ টু সিং সংস মানে গীতগুড়িক গাইপাই বা বুলিব টক ৱিথ অদৰ্ছ অ কথা হেবাপাই টু ডেলিভৰ স্পীচ স্পিচ কু আমি ডেলিভাৰ কৰিব কি আপোনাৰ অপশন ডিছ টু টেল দড ইজ গ্ৰেট ভগৱান হ'ব সৰ্বশক্তিমান সবুঠাৰ শক্তিশালী এয়া কয় জানি ৰখন্তু পিলে মানে একৈশ নম্বৰৰ ৰাইট আনচৰ হৈ যাব অপচন নম্বৰ ডি এব দেখি না বাইছ নম্বৰ প্ৰশ্ন কোন ৰ টুৱেণ্টি টু নম্বৰ কোৱশ্চন হু হা মেড অল থিংছ ৱেল চবু জিনিগুড়িক ৱেল বা ঠিক ঠাক কৰি ভাল কৰি বহুত সুন্দৰ ভাৱে তিয়াৰী কৰি গড মানে ভগৱান মান অৰ্থ লোক মানে বা লোক হেভেন অৰ্থ স্বৰ্গ কি নেচৰ আমাৰ প্ৰকৃতি কি আমাৰ সব জিনিছগুড়িক থিংছ গুড়ি ৱেল কৰিনচৰ হৈ যাব অপচন নম্বৰ এ গড এই দেখি নিটি থ্ৰী নম্বৰ কোৱশ্চিন ক'ৰ ৰ হু আকৰ্ডিং টু দ পোৱেট কবি মতৰে হু মানে কি ইজ অল মাইটি মানে সবুঠাৰ সৰ্বশক্তিমান বা শক্তিশালী দেখি নবা কি সবুঠাৰ শক্তিশাী কবিং মতৰে মান লোক গড ভগৱান বা ঠাকুৰ ডেভিল ডেভিল আপোনাৰ জানি থৈ প্ৰেতাৎ মাউণ্টেন মানে পৰ্বত ইয়াৰ চাৰোটি বুদ্ধি ঠিক উত্তৰটি হৈ যাব অপশন নম্বৰ বি যা কি হ'ল ৰাইট আনচৰ অৰ্থাৎ আমি কৈপাৰ গড হ'ল অল মাইটি এবাৰ দেখন্ত চবিছ নম্বৰ প্ৰশ্ন গড ইজ অলমাইটি মিন্স গড হচ্ছেন সবুঠার সর্বশক্তিমান এর প্রকৃত অর্থ কণ দেখ চারোটি বিকল্প দেখিনবা গড ক্যান সি এভ্রিথিং ভগবান সবুকিছি দেখিপারে গড ক্যাান ডু এভ্রিথিং ভগবান সবুকিছি করে পারে গড ইজ মোস্ট পাওয়ার ভগবান বহু বা সবুঠার শক্তিশাড়ী তাৰপৰা গড লভছ অল ভগৱান সমস্ত ভাল পাতি ইয়াৰ কাৰেক্ট আনচৰ হ'ব গড অ মাইটৰ মিনিং হ'ল কি প্ৰকৃতৰে অপশন নম্বৰ চি গড ই ম'ষ্ট পাৱাৰফুল এবাৰ দেখিব পঁচিছ নম্বৰ প্ৰশ্ন কণ ৰ অপচন চাৰিটি মেখি নি কোৱশ্চিন ৰেন ডজ দ স্কাই লুক ব্ৰাইট কেতিয়াবা স্কাইটা মানে আকাশটা ব্ৰাইট কলৰ দেখা যায় উজ্জ্বল ৰ ধাৰণ কৰ উজ্জ্বল হৈ যায় ইন দ মৰ্ণিং সকা দ ইনিং সন্ধ্যায় বোথ ইন দ মৰ্ণিং আণ্ড দ ইভিনিং সকা সন্ধিয়া সময়ৰ আট নাইট ৰাত্ৰিৰে এইটা হ'ব নাই পিলে মানে এই যে অপচন টি তাহ গলত হৈগল আৰু আপোনৰ মৰ্ণিং ইভিনিং বোথৰে ৰে অপশন নম্বৰ চি হৈ যাব ৰাইট আনচৰ পিলে মনে ৰখ অপচন নম্বৰ চিৰে যা অপচন টি এহ আ হৈ যাব ଆକାଶ ବା ସ୍କାଏଟା ବ୍ରାଇଟ୍ ହେଇଯାଇଥାଏ କେବେ ବୋଥ୍ ଇନ୍ ଦ ମର୍ଣ୍ଣିଂ ଆଣ୍ଡ ଦ ଇଭିନିଂ ସକାଳ ଏବଂ ସନ୍ଧ୍ୟା ସମୟରେ ଆକାଶଟା ଉଜ୍ଜଳ ରଙ୍ଗ ଧାରଣ କରିଥାଏ କାହା ଯୋଗୁଁ ନା ଯେତେବେଳେ ସୂର୍ଯ୍ୟ ଉଦୟ ହୁଅନ୍ତି କିମ୍ବା ଅସ୍ତ ହୁଅନ୍ତି କେବଳ ସୂର୍ଯ୍ୟଙ୍କ ଯୋଗୁଁ ଏସବୁ ଘଟଣା ଘଟିଥାଏ ଏବେ ଦେଖିବା ଛବିଶ ନମ୍ବର ପ୍ରଶ୍ନକୁ প্রশ্নটি এইভাবে ভাবে রয়েছে দ পোয়েট অফ পোয়েম এই পোয়েম র বা রবিতাটির যে পোয়েট পোয়েট মিন্স আমি ওড়িয়ার কবা কবি এই কবিতার কবি যে যটেন তাঁর না কো প্রশ্ন কবি প্রথমে দেখা পূর্বে আমি কবিতাটি কোম রয়েছে বা কিউ কবিতাটি আমি পড়ুছি তাকে আমি এবার পড়িনবা কম দিয়েছি অল থিংস ব্রাইট অ্যান্ড বিউটিফুল এই যে কবিতাটি রইলা, তার কবি বা তার পোয়েট কি অটেন ইজ ড্যাশ সরোজিনী নাইডু সিএফ আলেকজাণ্ডার টি এস ইলিট কিংবা বেন্নসন এ চারোটি বিকল্প ভিতর রাইট আনসরটি আপনার ভালোভাবে জনাথব তাহার অপশন নম্বর তালে অপশন নম্বর বি হয়ে যাব তাহলে সিএফ আলেকজাণ্ডার হোচ্ছেন অল থিংস ব্রাইট অ্যান্ড পোয়েট তাপরে দেখ টোয়েন্টি সেভেন লিটিল থিংস দ্যাট দ্য পোয়েট টক এবউট দেট মিন্স আমি ওড়িয়েৰেপাৰ লিটিল মানে ছোট ছিছ কথা এই কবিতাটিৰে বৰ্ণনা কৰা অটে মেন আণ্ড আনিমলোক পশু মান কথা কোৱা যায় আনিমলছ আণ্ড বাৰ্ডছ পশুমানকৰ কথা পক্ষীমানক কথা কোৱা যায় ফ্লাৱাৰ্ছ এণ্ড বাৰ্ডছ আমি কৈপাৰ ফুল এক্ষীমানকৰ কথা কোৱা যায় নিজ আণ্ড ফ্ৰুটছ গছ এখন ফলগুড়িক বিষয়ে কুহাইছে কিন্তু পিলে মনে ৰখ বহুত কথাটো কুহাইছে কিন্তু লিটিল থিংছ যদি আমি কয় লিটিল থিংছ ফ্লাৱাৰ বিষয়ে কোৱা যায় আণ্ড বাৰ্ডছ বা পক্ষী মান বিষয়ে কোৱা যায় লিটিল ফ্লাৱাৰ্ছ আণ্ড লিটিল বাৰ্ডছ তুণু অপশন নম্বৰ চি হৈ যাব ৰাইট আনচৰ ত বুজি পাৰিলে এমি আমি উত্তৰ টোটাল ফুল্লিপাৰ ফ্লাছ আণ্ড বাৰ্ডছ আিটিলিংছ দ ফৱেট টক এবাউট অ'কে দেখা অঠাইশ নম্বর প্রশ্ন কু এবং তার অপশন চারটি দেখ ভালোভাবে প্রশ্ন রয়েছে আকর্ডিং টু দ পোয়েট কবি কমরে ম্যান সুড বি গ্রেটফুল লোক ভগবান কুট মানে গ্রেটফুল হওয়ার দরকার কৃতজ্ঞতা প্রদান করা দরকার এর কারণ কোণ বিকজ ভগবান আমি কন করেছেন যা ফলে আমি তাঁর প্রত্যা গ্রেটফুল হওয়ার দেখ চারোটি বিকল্প কড হ্যাজ মেড এভ্রিথিং ভগবান সবুকিছি সৃষ্টি করেছেন গড ইজ অলমাইটি ভগবান হোচ সর্বশক্তিমান গড ইজ হেল্পফু ভগবান হোচ্যকারী কিংবা গড নোস এভ্ৰিথিং ভগৱান সবুকি জানি যাক অপচন আম মানে অৰ্থাৎ ভগৱান আম প্ৰি এইচব কাৰ্যকৰ আমি জাচে কিন্তু ৰাইট আনচৰটি হ'ব যা কি ভগৱান আমুক প্ৰদান কৰি আমি সবুবাদ গ্ৰেটফুল হ'ব তো অপচন চাৰোটি ভিতৰত ঠিক উত্তৰটি হ'ব টুৱেণ্টি এইট্ৰ অপশন নম্বৰ এ ত' লেখা যায় ক' দেখ গড হাজ মেড এভ্ৰিথিং গড হাজ মেড এভ্ৰিথিং তো ভগৱান আমপাই সবুকি প্ৰদান কৰিছো আমি ত্ৰি গ্ৰেটফুল হেৰা নি আৱশ্যক অ'কে দেখুৱা টুৱেণ্টি নাইন নম্বৰ কোৱশ্চয়ন বাই দ পৰপল হেডেড মাউণ্টেন দ পোৱেট টক এবাউট বাই দ পৰপল হেডেড মাউণ্টেন দ পোৱেট টক এবাউট ত আমি ইয়াৰ অৰ্থ ওলিয়া অৰ্থ দেখিলে পৰপল হেডেড মাউণ্টেনৰ মিনিং আপোনাৰ জানি থৈ নীল লোহিত বৰ্ণ যা কি পৰ্বতৰ শিখৰ ভাগ দেখা যাওঁ কবি কাহেৰে কওঁতে তা মানে ক' কয় পৰ্পল হেডেড মাউণ্টেনৰ মিনিং আকচুলি কণ আচিব দ ফুট অফ দউণ্টেন পৰ্বতৰ পাদদেশ বা পৰ্বতৰ তল ভাগ দপ অফ দউণ্টেন পৰ্বতৰ পূৰা উপৰভাগ বা শিখৰ ভাগ দাইড অফ দউণ্টেন পৰ্বতৰ পার্শ্বভাগ কিংবা দ মিডিল অফ দ মাউটে মজি মঝি ভাগ এর চারোটি বিকল্প রাইট আনসর হয়ে যাব অপশন নম্বর বি যা লেখা যাই দেখুন দ টপ অফ দ মাউন্টে তো থার্টি নম্বর কোশ্চিনটা হচ্ছে বহু ইম্পর্ট্যাট তো ভালোভাবে মনে রক পে বার এইসব থাকে তো প্রশ্ন রয়েছে দ পোয়ে কবিতাটি কবিতাটির না কোণ অল থিংস ব্রাইট অ্যান্ড ব্যুটিফু সবু জিনিসগুড়ি সুন্দর এবং উজ্জ্বল অ্যাজ ইনক্লুডেড এ কেউঠার গৃহীত করা যাই কেউঠার আসিছি ইন ড্যাশ হাইম ফর চিলড্রেন এর না ক্রিসমাস ক্যারোল না আপনার ক্রিসমাস ক্যারোল এটা হওয়ার কথা কুল দিয়েছি অপশন সি দিয়েছি ওয়ান্স ইন ডেভিড ডে কিংবা অপশন ডি রয়েছে আপনার ভারসেস ফর হোলি সিজেন চারোটি বিকল্প বা চারোটি অপশন মধ্যে ঠিক উত্তরটি হয়ে য অপশন নম্বর এ হাইম ফর চিলড্রেন ওকে তো বাহার বহু জোরে বর্ষা হোচি সেই তার সাউন্ড আসি থাইপরে আপনার মানে আডজস্টমেন্ট করে নবে তো আনসর হয়ে গেল অপশন নম্বর এ হাইম ফর চিলড্রেন তো হাইম ফর চিলড্রেন আপনার অল থিংস ব্রাইট অন্ড ব্যুটিফুল যে কবিতাটি অনা যাই তিরিশ নম্বর প্রশ্নক লক্ষ্য কর কেখি ইন দাইন এই ধাড়িটি রি মেড দেয়ার গ্লোই কলার্স সে তাঁর গ্লোয়িং কলার করছেন মানে উজ্জ্বল রঙ প্রদান করছেন তা রই তা ধাড়ি দ ওয়ার্ড এই শব্দটি

ଆପଣମାନଙ୍କ ପାଇଁ ଅର୍ଥାତ୍ ଏହି ବିଷୟବସ୍ତୁର ଶେଷ ପ୍ରଶ୍ନଟି ଆପଣମାନଙ୍କୁ ଛଡ଼ାଗଲା ପ୍ରଶ୍ନଟି ରହିଛି ଇନ୍ ଦ ଲାଇନ୍ ଏଇ ଧାଡ଼ିଟିରେ ହି ମେଡ଼୍ ଦେର୍ ଟିନି ୱିଙ୍ଗ୍ସ୍ ତ ଟିନି ଏଇଠି ୱାର୍ଡ଼ଟା ଦେଖୁଥିବେ ସେ ତାଙ୍କର ଛୋଟ ଛୋଟ ଡେଣାଗୁଡ଼ିକ ପ୍ରସ୍ତୁତ କରିଛନ୍ତି ମାନେ ଭଗବାନ ଛୋଟ ଛୋଟ ଡେଣାଗୁଡ଼ିକ ତିଆରି କରିଛନ୍ତି ଦ ୱାର୍ଡ଼ ଏଇ ଶବ୍ଦ ଦେ ଆର୍ ରେଫର୍ସ ଟୁ ଦେର୍ ୱାର୍ଡ଼ କାହାକୁ ରେଫର୍ସ କରୁଛି ଫ୍ଲାୱାର୍ସ ଫୁଲଗୁଡ଼ିକୁ ବାର୍ଡ଼ସ୍ ପକ୍ଷୀମାନଙ୍କୁ